নমস্কাৰ বন্ধুসকল, চেতিয়াছ ব্লকৰ অন্য এটা ভিডিঅ'লৈ পুনৰ সকলোকে স্বাগতম জনাইছোঁ। বিহু বুলি ঘৰলৈ যাবলৈ ওলালোঁ। জাগীৰোডৰ পৰা আহি এয়া জখলা বন্ধাত নামি অলপ ভাত খাই লৈ পুনৰ শিৱসাগৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিছোঁ। এইটো পিছত চাওকচোন, এই বান্দৰবোৰ কাজিৰঙা পাওঁতে এই কাজিৰঙা ৰাস্তাৰ লগতেই বান্দৰ কিছুমানে কেনেকৈ ৰৈ আছে। আমাৰ প্ৰত্যেকখন গাড়ী যেতিয়া এনেকৈ পাৰ হৈ যায়, সিহঁতি খাবলৈ খুব আশাৰে ৰৈ থাকে যে কোনোবাই কিবা দিব। এতিয়া আমাৰ বাছৰ পৰাও যাত্ৰীসকলে কিবা কিবি অলপ খাবলৈ দিছিলে। হেণ্ডিমেনজনে দিয়াৰ কাৰণে চবেই অলপ অলপকৈ দিলে। আৰু গোটেই বান্দৰবোৰ চাওকচোন কেনেকৈ আগবাঢ়ি আহিছে, বৰ ভাল লাগে ন এইবোৰ দৃশ্য দেখিবলৈ। গতিকে এইবোৰকে চাই চাই যাত্ৰা আৰম্ভ কৰিছোঁ আৰু। এয়া চাওকচোন কেনেকৈ আশা পালি ৰৈ থাকে, খুবেই সুন্দৰ দৃশ্য ন। এইবোৰকে চাই চাই ঘৰ পালোহি আৰু আহি এয়া যি ঠাণ্ডা লাগিছে ৰাস্তাত, আহিয়ে জুই ফুৱাই বৰ লাগি গ'লোঁ। যিহেতু মাঘৰ সময়, সকলোৱে ভেলাঘৰতে ব্যস্ত। এয়া দেখিছে ৰাইজ ভেলাঘৰৰ কাৰণে অলৰেডি সাজু কৰিছেই। আহি আৰু চাহ অলপ খাই এয়া সকলোৰে লগত কথা বতৰা লাগি গ'লোঁ। সুধিছে আৰু ভাল বেয়া কেনেকুৱা কি কেনেকৈ পালাহি। অৱশ্যে আজি বাছখনে বৰ দেৰি কৰি দিলে, সিহঁতেও ভবা নাছিলে ইমান দেৰি হৈ যাব বুলি। আহিয়ে টপটপীয়া জুই একোৰাত হাত ভৰিবোৰ শিকি এয়া মাছ ভাজিব লাগি গ'লোঁ। আহিছোঁ যিহেতু আৰু মনৰ আনন্দত ফূৰ্তিত বিহু বুলি সকলোৱে ক'লে দে আজি ভাতকেইটা বনোৱা। ভাতকেইটা মানে ভাতটো অলৰেডি হ'লেই আৰু। তেতিয়ালৈ এয়া মাছ ভাজি আছে আমাৰ মাজু খুৰী, এয়া সৰু খুৰী, সৰুদাইহঁতে এনেকৈয়ে জুই পোৱাত ব্যস্ত হৈ আছে। চবেই চবৰ লগত ব্যস্ত। আমি আৰু মাজুখীৰ লগত মই কথা পাতি পাতি এয়া ভিডিঅ' কৰি আছোঁ। খুৰীয়ে ধুনীয়াকৈ মাছ ফ্ৰাই কৰি আছে, মই আৰু বহি লৈ মাছৰ জুতিও লৈ আছোঁ আৰু কথাও পাতি আছোঁ। গতিকে মাঘৰ সময়ত এনেকৈ ঘৰলৈ যোৱাৰ মাদকতাটো খুবেই ভাল, খুবেই ভাল লাগে। আপোন মানুহবোৰ যেতিয়া লগ পোৱা যায়, গতিকে সেই লগ পোৱাৰ সেই যি আনন্দ, সেই বিহুৰ যিটো মাদকতা, সেইটো একচুৱেলি গাঁৱতহে সুন্দৰভাৱে প্ৰকাশ হৈ উঠে। চহৰত আৰু চহৰমুখীবোৰ সাধাৰণতে নিজক লৈ ব্যস্ত, বিহু বুলি তেনেকুৱা কোনো ধৰণৰ উৎসাহ নাথাকে। গতিকে গাঁৱত সঁচাই বৰ ভাল লাগে যেতিয়া আপোন মানুহবোৰ লগ পোৱা যায় বহু দিনৰ মূৰত। গতিকে গ'লোঁ, এয়া মোক লগাই দিলে হেতা মাৰিবলৈ। এয়া হেতা মাৰি মাছৰ চব্জি বনাই আছোঁ। এইবোৰে আনন্দ আৰু গাঁৱৰ, এইবোৰে মাদকতা, এইবোৰে সৌন্দৰ্য, এইবোৰতেই লুকাই আছে মৰম, ভালপোৱা, স্নেহ, এইবোৰ। গতিকে ভাগৰে জিগৰে আহিও সেইবোৰত লাগি গৈছোঁ। চাওকচোন কি হৈছে নাজানো আৰু। অৱশ্যে খাবলৈ বেয়া হোৱা নাছিল কিন্তু দেই, ভালেই হৈছিলে বাৰু। খুৰীয়ে কৈ আছে দিয়া পাৰিবা দিয়া। এয়া জুই কৈ কৈ বিহু গীতৰ তালে তালে সকলোৱে কথা পাতি আছে। ভাল লাগে এইবোৰ দৃশ্য দেখি আৰু। সকলোৱে সকলোৰে লগত ব্যস্ত, মই মাজতে বোলো ধুনীয়াকৈ ভিডিঅ' এটা কৰি পিনে মনে মনে থৈ দিলোঁ। পিছৰ ৰাতি হোৱালৈ দেখুৱাইছোঁ সিহঁতক কালি ৰাতি অৱস্থাই। বাকী আৰু কিবা কিবি ভিডিঅ' আছিলে, সেইবোৰ দিবলৈ নহ'ল। সকলোৱে ভাত খাই মেলি অকণমান নচাৰ ভিডিঅ' অলপ আছে, সেইবোৰ দিবলৈ নহ'লেই। গতিকে এইখিনিকে অকণমান ভিডিঅ' কৰিছিলোঁ আপোনালোকলৈ বুলি দিলোঁ। এয়া খাবলৈ যা যোগাৰ চলিছে, মাছৰ চব্জি, বিজলকীয়াৰ এখন জলকীয়া ভাজি, তাৰপিছতে থাকিলে চালাড, এনেকৈ আৰু ভেলাঘৰৰ ভোজটো এনেকৈ চলি গ'লগৈ। খাওঁতে মেলোঁতে প্ৰায় 11টামানে বাজিল, যিহেতু দিনটো সকলো ব্যস্ত, খুৰীহঁতো যথেষ্ট ব্যস্ত, মোৰো ভাগৰ লাগিছে। গতিকে খাই বৈ মেলি শুই এয়া পিছদিনাখনৰ এয়া দৃশ্য। পিছদিনাখন বৰ এটা ভিডিঅ' কৰা নহ'ল, তথাপিতো ৰাতিপুৱা এয়া আমাৰ ককা মানে মোৰ দেউতাৰ দদায়েক আৰু এয়া খুৰীয়েক এতিয়াও আছে। এইজনেই হৈছে শেষৰজন আমাৰ দেউতাহঁতৰ পৰিয়ালৰ একেবাৰে বয়সস্থ এজনেই আছে আৰু। আৰু এইবোৰ হৈছে আমাৰ পৰিয়াল, সকলোৱে ককা আইতাক, দদৌ আইতাক সেৱা কৰি আমি ৰাতিপুৱাৰ জলপান একেলগে খালোঁ গোটেইখিনিয়ে। গতিকে এয়াই আছিলে মাঘৰ বিহুত অকণমান প্ৰচেষ্টা, ঘৰলৈ গৈ কেনেকৈ কি কি বিহু কি কি কৰিলোঁ। গতিকে পুনৰবাৰ সকলোলৈ ভোগালী বিহুৰ হিয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভিডিঅ'টো দিয়া অৱশ্যে দেৰিয়ে হ'ল, তথাপিতো পুনৰবাৰ সকলোকে ভোগালী বিহুৰ হিয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰি আজিলৈ সামৰিছোঁ। ধন্যবাদ, পুনৰ লগ পাম।